তথাপি কেতিয়াবা চিনেমাই অপমানিত যৌৱনে বিদ্ৰোহ কৰিবলৈ বিচাৰে। কোনো সম্পৰ্ক নথকা এটা বেমাৰীৰ কাৰণে তাইক খাটি থাকিবলৈ বিৰাগ উপজে। তাই মাজে মাজে ভাবে কোনোবা দিনা কলাইক এৰি তাই কাৰোবাৰ লগত গুচি যাব, পলাই নহয় দেখাদেখি কৈ যাব। কোনোবাই প্ৰশ্ন কৰিলে স্পষ্টকৈ কৈ দিব, কলাইৰ লগত মোৰ কোনো সম্পৰ্ক নাই, তহঁতৰ কাৰোবাৰ যদি তালৈ মৰম লাগিছে দেগৈ, তহঁতৰে জীয়েৰহঁতক কলাইলৈ বিয়া। মই নেথাকোঁ, কিন্তু অসহায় কাঠৰ চকুৰে নিশকটীয়া শুকান চাউনিৰে তাইৰ মুখলৈ চাই থকা কলাইটোলৈ কেতিয়াবা চিনেমাইৰ বৰ মৰম লাগি যায়। সি যেন কথা ক'ব নজনা এটা সৰু ল'ৰা, সি যেন চিনেমাইৰ কোলাত আশ্ৰয় লৈ জীয়াই থাকিবলৈ বিচাৰিছে। চিনেমাই তাক এৰি গ'লে যেন সি ভেকুৰি ভেকুৰি কান্দি মৰি থাকিব। তেতিয়া মৰমেৰে চিনেমাই তাৰ হাত ভৰিবোৰ মোহাৰি দিয়ে, বুকুত অকণ মিঠাতেল টপতাই ঘঁহি দিয়ে, মন দি জলাকচুৰ আঞ্জাখন ৰান্ধি তাক খুৱায়। তাইৰ এই মৰমে যেন কলাইক বহুত শক্তি দিয়ে, তাৰ শুকান হেতা উত্তুতাত কৃতজ্ঞতাৰ বোবা প্ৰকাশ গুমৰি উঠে। সি অতি দুখেৰে চেনীৰ হাতখনত ধৰি কয়, মোৰ কাৰণে তোৰ বহুত দুখ হৈছে নহয় চেনী, এনেহে দুখ কৰিছ, মই ভাল হ'ম জানো। চেনীৰ তালৈ আৰু মৰম লাগে, দুখ তাইৰ হৈছে সেই কথা মিছা নহয়, পিছে মানুহৰ বেমাৰ জানো ভাল নহয়। তাইৰ আশা কৰিবৰ মন যায়, টকা পইচা যদি থাকিলহেঁতেন তাই তাক ক'ৰবাৰ নগৰৰ ডাঙৰ হাস্পতাললৈ লৈ গৈ চিকিৎসা কৰালেহেঁতেন, হয়তো সি ভাল হৈ উঠিলহেঁতেন। ওচৰে পাঁজৰে এটা ভাল হাস্পতাল থাকিলেও হয়তো কলাই ভাল হ'লহেঁতেন। পিছে এইখন হ'ল ঘুকুত হাবিতলীয়া গাঁও, ইয়াত বাঘ হাতী মানুহ বেমাৰ সকলো একেলগে থাকে। এবাৰ বেমাৰ হ'লে বাচিবৰ উপায় নাই, নহ'লে কলাই নিৰস হ'ব নালাগিলহেঁতেন। ৰুগ্ন কলাইৰ কাষত নিৰুদ্দেশভাৱে টোপনি যাবৰ চেষ্টা কৰি চেনীয়ে নিজকে কয়, কলাই মৰিলে বা ইয়াৰ পৰা মই ক'ৰবালৈ গুচি গ'লে কথা সুকীয়া, কিন্তু ইয়াৰ লগত মই যেতিয়ালৈকে থাকোঁ ইয়েই মোৰ মানুহ, ইয়াক মই কেতিয়াও বিশ্বাসঘাতকতা নকৰোঁ। সমত ছিগি যাব যেতিয়া তেতিয়াৰ কথা বেলেগ, কিন্তু কলাইৰ পৰা আঁতৰত পথাৰে সমাৰে কাম কৰি থাকোঁতে চেনীৰ এই ভাৱবোৰ অদৰকাৰী যেন লাগে। কলাইৰ লগত মোৰনো কিহৰ সম্পৰ্ক, মই অন্য কাৰোবাক মৰম কৰিলেনো কি জগৰ লাগিব, এনেকৈ অকলে অকলে বুঢ়ী হোৱাত কি সোৱাদ আছে। তথাপি তাই দৃঢ়ভাৱে নিজক বুজায় যে নিজৰ স্বামী থাকোঁতে অন্যৰ ফালে চকু দিয়া অন্যায়, স্বামী লাগিলে বেমাৰীয়েই হওক, বদনামলৈ তাইৰ ভয় নাই, কিন্তু হৈ যোৱা বিয়াখনৰ অৱমাননা তাই নকৰে, তাই সিমান বেয়া ছোৱালী নহয়, হ'ব নোৱাৰে। দৰকাৰ পৰিলে তাই গুলচৰ ঘৰলৈ যায়, ইটো সিটো খুজি বিচাৰি আনে, কপাহী তৰাহতেও থকা বস্তুটো নিদি নাথাকে। চেনীয়েও সময় পালে ধান এশুবলিত দুচাপ ঢেঁকী দি দিয়ে, মহুৰা দুটা পকাই দিয়ে, কেতিয়াবা চোতালত মেলি থোৱা ধানগালকে ভৰিৰে লৰাই দিয়ে, কেতিয়াবা সৰহীয়া মাছ পালে দুটামানৰ পেটটো গুচাই দিয়ে। এইবোৰৰ কাৰণে তাইক কোনেও কবৰ দৰকাৰ নহয়। গুলচৰ লগতো তাই কথা বতৰা পাতে, গুলচে কাৰো লগতে বেছি কথা নাপাতে, চেনীকো ভাল বেয়া সোধাত বাহিৰে অন্য কথা নকয়। অৱশ্যে তৰাৰ হতুৱাই সি চেনীক যি আছে দিয়াই, চাউল পাত মাছ খাক আৰু কেতিয়াবা দুই চাৰি অনা পইচাও, তাইও ল'বলৈ বেয়া নাপায়, দুখীয়া মানুহৰ গপ কৰিলে নৰজে। সময় পালে মাজে মাজে গুলচ চেনীমাইৰ ঘৰলৈ যায়, তাইৰ কলাইৰ আৰু ঘৰখনৰ বাবাতৰিলৈ তামোল এখন খাই গুচি আহে। ঘৰলৈ গুলচ গ'লে চেনীয়ে আঠে বেঠে আদৰ সাদৰ কৰে, তামোলৰ বঁটাটো আগত লৈ তাৰ লগত দুখৰ সুখৰ কথা পাতে। আজিকালি গুলচ গাঁৱৰ এটা লেখৰ মানুহ, ভঁৰালত ধান, গোহালিত গৰু মহ, বাৰীত তামোল পাণ হৈছে, লাগ পুৰিলে ৰূপ একুৰি চুৰিয়াৰ খোচনাৰ পৰা উলিয়াই দিব পাৰে। সেই গুলচ মুলুকাৰ ঘৰলৈ অহাটো এটা লেখৰ কথা, মুলুকাহঁতেও ভাল পায়। কেতিয়াবা গুলচে ঘৰৰ পৰা কপাহীহঁতে নেদেখাকৈ অলপমান চাহপাত অকণ চেনীও লৈ আহে, চেনীৰ হাতত দি কয়, পানী এটোপা কৰচোন, পিয়াহ লাগিছে। কেতিয়াবা বাহিৰে বাহিৰে নেপালী খুঁটিৰ পৰা পোৱা আত পোৱা মহৰ ঘিউ চুঙাত ভৰাই আনিও চেনীক দি যায়, কলাইয়ে খাব পাৰি জানোচা। কেতিয়াবা শিকি আগমহীয়া এটাও চেনীক দিয়ে আৰু কয়, মৰাপাতত আল্লাই অলপ লাভ দিলে হোঁ, এই দুৱনা ৰাস দোৱা কৰিবি। গুলচলৈকো চেনীৰ মৰম লাগি যায়। এদিন ৰাতি চেনীয়ে গুলচক চোতালৰ একাষলৈ মাতি নি ফুচফুচাই ক'লে, চন্দ্ৰনে কোনোবা মানুহ এটা বোলে তোৰ তালৈ আহি থাকে, সি বাৰু কিবা এটা সুবিধা কৰি দিব নোৱাৰিবনে? কিহৰ? এওঁৰ চিকিৎসাৰ, ইয়াত থাকিলে আৰু ক'ত ভাল হ'ব, ইয়াত দাবাই পাইছে নে পানীকে পাইছে, পা পইচা এটা নাই,
কিহরেনো চিকিৎসা করাম, করবার যদি গোলাঘাটের ফলে সরকারি হাসপাতালত নিয়ে যাবা হলেতেন ভালেই হলেতেন কি জানি। গুলসে একুনে মাতিলে, এইব কথাখি নেজানে চন্দ্রই জানি পড়ে, নগর সহরলে সদায় গিয়ে থাকা মানু চন্দ্র যদি আহে সুদিবিচুন বারু, পিছে তাত থুয়ে আইলেনো তাক কোনে চাব, তার ডাক্তর সাক্তরে চাব, খরচও নেলাগে বোলে, আর লাগিলেও হাতর কানর বেশি যি লাগে দিম, তহতেও দিবি দুয়ে টাকা। কিছুপর মনে মনে থাকি গুলসে কলে, এরা চন্দ্রতে কেতিয়াবা আমারক গাঁওতে হাসপাতাল পতার কথা কয়, মই আকৌ বোলো সেইবোৰ তার বলিয়ালিহে, ইয়াত হাসপাতাল এটা হওয়া হলে আমার মানুষগুলো ইমান দুঃখ ভুগিব নালাগিলতেন। গুলসে মনত ঠিক করিলে, চন্দ্র যদি স্কুল পতার নিচিনাকৈ ইয়াত এটা হাসপাতাল পাতিবলৈ লয়, মই লাগিলে একথা মাতিও দিম, দুকুৰি টকাও দিম, গাঁওখনের মাজত স্কুল এটা হাসপাতাল এটা লাগে। গুলসে চিনিমাইক আশ্বাস দিলে, তই বাৰু চিন্তা নকৰিবি চেনি, চন্দ্র আহক যদি তেনেকুৱা কিবা উপায় আছে কৰিব লাগিব, ধন পয়সা যি লাগে মই দিম, তই চিন্তা নকৰিবি। সেইদিনাখন যেনেকৈয়ে কৈছিলি মই অন্যহে ভাবিছিলো, চেনিয়ে কলে, কেতিয়াবা বৰ খং উঠে, মই আৰু বেমাৰী পুহি থাকিবলৈকে সংসাৰলৈ আহিলোনে, ইপিনে যি ঘৰলৈ পৰিলো ভাত মুঠিও লোকৰ ঘৰৰ পৰা বিচাৰি এনেই খাব লাগে, মৰিবৰ মন নাযায় নেকি, পিছে তই ওচৰতে আছ সেইটো খাওঁতে এনেকৈ আছো, নহ'লে কেতিয়া কি কৰি পেলাওঁ মই নিজেই ক'ব পৰা নাই। গুলসে চিনিমাইক খান্তনা দিবৰ চেষ্টা কৰিলে, নিজৰ মানুহটোলৈ মৰম থকাটো স্বাভাৱিক কথা, তাতে সি বেমাৰী। গুলসে চন্দ্ৰ অহালৈ বাট চালে, সি বহুত দিনৰ মূৰতহে একোবাৰ ওলাইহি, ক'ত যে তলৌ তলৌকৈ ঘূৰি ফুৰে, আজিকালি তাৰ কাপোৰ কানি আগতকৈ অলপ ভাল হৈছে। সিবাৰ লগ পাওঁতে সি ফুটফুটীয়া ফুল থকা কাপোৰৰ হাৱাই চাৰ্ট এটা পিন্ধি আহিছিল, হাততো এটা ঘূৰণীয়া হাত ঘূৰি লৈছে, অলপ অলপ গভু ৰাখিছে হ'বলা, এটা ডাঠ নীলা কাপোৰৰ পেণ্ট পিন্ধিছে, পাতলিটো আগৰ দৰে মোটোকাই লৈছে, পিছে আঁঠুলৈকে বনগুটি ঠাহ খাই লাগি আহিছিল, গালমুখবোৰহে শুকান, খোৱা হোৱাৰ ঠিক নাই হ'বলা, 24 ঘণ্টাটো ঘূৰিয়েই ফুৰে, কলাই বেমাৰ ভালো হৈ যাব পাৰে, ধন খৰচ কৰিব লাগিব, সি ভাল হ'লে চিনেমাৰ সুখ হ'ব, ঘৰখন নতুনকৈ গঢ়ি উঠিব, পিছে চৰকাৰী খৰচত ৰাখিলে ভালেই, নহ'লেনো চিনেমাই ক'ৰ ধন পাব, পাছত বাৰু যি হয় হ'ব, আগে হাস্পাতাল এটাত ভৰ্তি কৰিব পৰাই কথা, কপাহীৰ লগত কথাটো পৰামৰ্শ কৰাৰ কথা সি দুবাৰ ভাবিছিল, কিন্তু পাছত সিদ্ধান্ত কৰিলে যে তাইক নোকোৱাই ভাল, তাই বা কি ভাবে, তিৰোতা মানুহৰ মন বুজিব নোৱাৰি, অৱশ্যে কপাহী বেয়া ছোৱালী নহয়, চিনেমাৰ গিৰিয়েক ভাল হ'লে কপাহী বেয়া পাবৰ কোনো কাৰণ নাই, পিছে সকলো কথা তিৰোতাক নোকোৱাই ভাল। বহাগ বিহুৰ আগে আগে গুলস এদিন ডালিম গাঁৱলৈ গ'ল, আজিকালি ডালিমলৈ যাবলৈ সি আজৰিয়েই নাপায়, আৰু যোৱাৰ সিমান দৰকাৰো নাই, সি লাহে লাহে সিপৰীয়া গাঁৱৰ বাসিন্দা হৈ পৰিছে, মা ককায়েকহঁত ভালেই আছে, গঞা অন্যান্যৰো ভাল, নিজ গাঁওখনলৈ এটা বেলেগ মানুহ অহা দি আহি ভাল লাগিল, সকলোৱে তাক আদৰ চেনেহ কৰি কথা বতৰা সুধিলে, কপাহী কেনে আছে, মা সৰিয়হ কিমান পালি, নিজৰ সুখ সমৃদ্ধিৰ কথা কৈ গুলচৰ ভাল লাগিল, ডালিম এৰি যাবৰ তাৰ 3 বছৰেই হ'লহি, তাৰ অৱস্থাৰ যথেষ্ট পৰিৱৰ্তন হৈছে, যদিও ডালিম গাঁও একেই আছে, মাত্ৰ 2-4টা গছপুলি আগতকৈ অলপ ডাঙৰ হৈছে, 2টা চেঙিলীয়া ল'ৰা ডেকা চানিকীয়া হৈছে, 2 এজনী পাত গাভৰু গাভৰু হৈছে। মাক আৰু ককায়েকৰ লগত সি এটা কথাৰ পৰামৰ্শ কৰিলে, ডালিম গাঁৱত থকা তাৰ পৈতৃক মাটিখিনি কি কৰিলে ভাল হ'ব, তাৰ বেচি দিবৰ ইচ্ছা নাই, পিছে ভাল দামত লওঁতে ওলালে সি বেচিবও পাৰে, পাৰে যদি ককায়েকেই লওক ঘৰৰ কথা, এতিয়া ককায়েকে আধি ৰুৱে, পিছে গুলসে ধান এইকেইবছৰ নিয়াই নাই, মাকো আছে, ককায়েকৰো পৰিয়াল ডাঙৰ, আৰু তাকো আল্লাই এমুঠি দিছে, নিনিলে ওচৰলে, কিন্তু পৈতৃক সম্পত্তিৰ ভাগ এৰি দিবলৈ সি প্ৰস্তুত নহয়, লাগিলে একথাই হওক, বাপেকৰ কপালৰ ঘাম যি মাটিত মিহলিয়াই আছে তাৰ এটা আত্মীয়তা আছে, বোপাই নাই বোপাইৰ সম্পত্তি আছে, এৰিম কিয়, পিছে বেচিবলৈ ওলোৱাৰ 2টা কাৰণ আছে, সিপৰীয়া গাঁৱত এডোখৰ ভাল মাটি ওলাইছে, দাম অৱশ্যে কৰিছে, পিছে মাটিডোখৰ ভাল, বানলৈ ভয় নাই, বাঘ ভালুকৰো বৰ বেছি উপদ্ৰৱ নাই, আৰু সেইফালে গাঁওখনৰো শ্ৰীবৃদ্ধি হৈছে দিনক দিনে, মাটিডোখৰ লৈ থ'ব পাৰিলে ভৱিষ্যতলৈ লাভ আছে। দ্বিতীয়তে গাঁওখনত সিমান দাম দি সেই মাটি লওঁতে আন নাই, 800 দাম কৈছে, 5 পুৰামান হ'ব, তাৰ হাতত 500মান জমা টকা আছে, আৰু 300মান লাগে, মাটিৰ মূৰে মাটি ল'ব বেয়া নহয়,
তাতে শিপৰীয়া গাঁৱৰ ধনীৰ ঘৰ বুলিলে আজিকালি গুলচকেই বুজায়। 700 টকাত মাটিডোখৰ কিনিব নোৱাৰিলে লাজৰ কথা হ'ব। গুলচে এবাৰ বছিৰতৰ কথা ভাবিছিল, পিছে বছিৰত ভাল মানুহ হ'লেও গুলচ ধাৰ কৰিবলৈ প্ৰস্তুত নহয়। মহটো লৈছিল উপযাচি দিয়াৰ কাৰণে, আৰু তেতিয়াৰ কথাও বেলেগ। মাকে অৱশ্যে তাক ডালিমৰ মাটিখিনি বেচিবলৈ হাক দিলে। অন্য কিবা উপায় ধনৰ যোগাৰ কৰি মাটিডোখৰ লগৈ এৰি নিদিবি, পিছে ইয়াৰ মাটি নেবেচিবি, পিতৃপুৰুষৰ সম্পত্তি বেচিলে লক্ষ্মীয়ে লগ এৰে। ককায়েকে অৱশ্যে ক'লে, যদি নেবেচিলেই নহয় অন্যক নিদিবি, ময়ে ধাৰে ঋণে ৰাখিম, এতিয়া অলপ টকা যেনে তেনে দিওঁ, মৰাপাত অলপ পাৰিছোঁ আৰু গুৰু পাইছোঁ কেইকলমান, সেইবোৰকে বেচি মেলি দিম, লাগিলে কেতিয়াবা তয়ে আকৌ আমাৰ পৰা ল'বি। গুলচে ক'লে, বহাগ সোমালিহে, এতিয়া 200 টকা বাইনা দি থওঁ, বাকীখিনি আহিন কাটি মহিয়া দিলেও মান্তি হ'ব চাগৈ। তই যদি ইয়াৰ মাটি ল, শাওন ভাদতে মোক টকাখিনি লাগিব, পিছে দুয়োকুল ৰক্ষা কৰি মাকৰ পৰামৰ্শমতে গুলচে ৰূপিত মাটি দুভাগ বেচিবলৈ ঠিক কৰিলে। বাৰীখন আৰু কেইডৰামান ৰূপিত মাটি সদ্যহতে নেবেচাটোকে ঠিক কৰিলে। ককায়েকে আশ্বাস দিলে, শাওনৰ শেষৰ ফালে বছিৰত অহাৰ কথা আছে, সিয়ে মৰাপাত লয়, তাৰ পৰাই লৈ টকা আদায় কৰি দিব। গুলচ মান্তি হ'ল। মাকৰ তাৰ লগত গৈ এবাৰ তাৰ ঘৰখন চাই অহাৰ ইচ্ছা আছিল। গুলচে কিন্তু মাকক তাৰ ঘৰলৈ নিয়াৰ নামকে নল'লে। এবাৰ নিব খুজিলত নগ'ল, এতিয়া গ'লে নিজে যাব, সি নকয়। পিছে সি নোকোৱা দেখি মাকেও মনৰ কথা নক'লে। সেই যদি মাতিবলৈ বেয়া পালে মোৰ নগ'লে নচলিবনে? গুলচ ছফিয়তৰ ঘৰলৈ গ'ল। ছফিয়তে অন্য কথাৰ লগতে চিনেমাৰ খবৰ বাতৰি সুধিলে। সি খবৰ ক'লে, লগতে ক'লে চেনীক মানুহঘৰ চাই চিতি দিব লাগিছিল, সেইটো উৎফাই বেমাৰী, মানুহঘৰো লাং টুকুনা এসাঁজ খাই এসাঁজ লঘোণ দিয়ে। ছফিয়তে মুখনি মাৰিলে, ঘৰতে বদনাম ওলা ছোৱালী আৰু ক'ৰ ৰজা বাচ্চাই নিব, পিছে তোৰ ল'ৰা ছোৱালী কি হৈছে? গুলচে তৰমূৰ কৰিলে। ছফিয়তে বুজিলে গুলচৰ ল'ৰা ছোৱালী হোৱা নাই, আদবয়সীয়া কপাহীজনীক লৈ ঘৰ কৰিছে, ক'ৰ ল'ৰা ছোৱালী হ'ব? চিন্তা নকৰিবি, কপালত থাকিলে হ'ব, নহ'লে অন্য এজনী আনিবি, তোৰ আজিকালি দুপইচা হৈছে, কতই গাভৰু ছোৱালী যাচিব? অলপ ৰৈ বুঢ়াই সুধিলে, পিছে তৰাও লগতে থাকে নহয়, তাইক কৰবলৈ ধৰা নাইনে? কোনোমতে খেপ ঢুকি গুলচে ক'লে, নাই ধৰা এথোন, এৰা, আমাৰ অকৰালৈকে আনি থ'ব খুজিছিলোঁ, পিছে তাই মতা চাৰিয়ে ৰাতিয়ে ৰাতিয়ে পলাই তহঁতৰ বহা ওলালগৈ, চাওঁচোন কোনো ৰজা কোঁৱৰে নিয়ে, মুঠে চকু দি থাকিবি, ধিৰিমতী মানুহ কোনোবা দিনা ধনে বস্তে খোপাকে লৈ ভুৰুং মাৰিব।